জীবনরে নদী এনে কই বাগরে লাহে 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 সকলো ধুই নিয়ে অশোক বৰুৱা অশোক অশোক মনত পৰিছে তোমাৰ ঘৰখন ঠিকে আছেনে? অঁ আছে আছে, চব ঠিকে আছে। হে প্ৰভু, মই কি কৰোঁ একো ভাবি পোৱা নাই। তাইক মই কেনেকৈ মুখ দেখুৱাম? মোৰ মাহৰ উপৰিও মাহীৰ আন এটা আইডেণ্টিটি আছে, মোৰ দেউতাৰ পত্নী। কিন্তু তোমাৰ মা ঘূৰি আহিলে, তেওঁৰ পৰিচয় হ'ব দ্বিতীয় পত্নী আৰু তোমাৰ মাহী মা। গড, কথাবোৰ দেখোন বৰ জটিল। অল বোলোনো বেলটো এনেকৈ বজাই থাকিব লাগেনে? কিবা খং উঠিলে সেই বেলটোক। তুমিহে ভাগ্য ভাল আজি যে আপুনি মোক আপুনি বুলি নকলে। তুমি ইমানকৈ মানা কৰাৰ পাছতো আপুনি বুলি কেনেকৈ কওঁ? আজি আপুনি বুলি ক'লে কিন্তু আপুনি ঠিকছে খালেহেঁতেন। পিছে ইয়াতে ৰৈ থাকিবা নে ভিতৰত বহিবা? বলক, ঘৰৰ মানুহ আছেনে নাই? ছাৰ আৰু উনি নাই, বাইদেউ আছে। আচ্ছা আহা। বিটুমিন আৰু ৰডৰ ষ্টক নিলে? হয় ছাৰ, তাতে ঢালাইৰ কাম চলি আছে যে। অৰ্ডাৰ কৰা হৈছে ছাৰ, আপোনাৰ এপ্ৰুভেলটো পালে আমি অৰ্ডাৰ কৰিব পাৰোঁ ছাৰ। কালি কাম কিহেৰে কৰিম? আপুনি এপ্ৰুভেল দিলে আজি অৰ্ডাৰটো কৰি দিম ছাৰ। ৰাতি মালখিনি, আই মিন মেটেৰিয়েলখিনি আজি পৌঁছে যাবে ছাৰ। ৰবা, এপ্ৰুভেলটো এদিন আগত লৈ থ'লে কি হয়? কিবা কাৰণত ৰাতি যদি মাল নপৰে? পৰিব ছাৰ, চিয়'ৰ, মই কথা পাতি থৈছোঁ। কামবোৰ যিমান পাৰা আগতীয়াকৈ কৰিবা। কিবা কাৰণত মই যদি আজি নাহিলোহেঁতেন তেতিয়াহ'লে চলি থকা কামটো কালিলৈ ৰৈ গ'লহেঁতেন। হয় ছাৰ, হ'ব ছাৰ, আজিৰ পৰা মই এডভান্স কৰি ৰাখিম। আচ্ছা, তোমাৰ নিকনেমটো কি বুলি কৈছিলা? দেৱী, দেৱী ছাৰ। চোৱা দেৱী, আজিৰ পৰা এটা কথা সদায় মনত ৰাখিবা, যাতে ৰানিং কাম এটা হঠাতে মাজত বন্ধ হৈ নাযায়। তুমি যাব পাৰে। অ'কে ছাৰ, থেংক ইউ ছাৰ। জীৱনটোৱেই এনেকুৱা আণ্টি, কেতিয়াও চিম্পল ৱেত চলি নাথাকে। কেতিয়াবা হয়তো জোকাৰণি আহে আৰু কেতিয়াবা কোনোবাই ৰাস্তা ভুল কৰে। ময়ো কিজানি ৰাস্তা ভুল কৰিছিলোঁ। কথাবোৰ ভাবি চালে কেতিয়াবা এনেকুৱা লাগে যেন কিছুমান আৱেগত মই ৰাস্তা ভুল কৰি খোজ দিছিলোঁ। সেই যে ৰাস্তা ভুল কৰিছিলোঁ, সঠিক ৰাস্তাটো আজিলৈকে বিচাৰি নাপালোঁ। কিন্তু আপোনাৰ জীৱনৰ ৰাস্তাটো এতিয়া ঠিকেই আছে। যিটো ৰাস্তা কলৈ গৈ আছে নিজেও গম নাপাওঁ, সেইটো ৰাস্তা ঠিকেই আছে বুলি কেনেকৈ ক'ম? এতিয়াৰ জীৱনটোত আপোনাৰ কিবা আক্ষেপ আছে নেকি? আক্ষেপ, হোপ, এইবোৰনো কাৰ ওপৰত কৰিম? মাজে মাজে খুব খং উঠে। কাৰ ওপৰত? নিজৰ ওপৰত, নিজে কৰা ভুলবোৰৰ ওপৰত। কি দৰকাৰ আছিল এটা ল'ৰাক ভাল পোৱা, ঘৰৰ মানুহৰ লগত শত্ৰু হোৱাৰ? সেই দুখটোতো থাকি গ'ল। তাতকৈ দেউতাই বিয়া ঠিক কৰা ল'ৰা এটাৰ লগত যদি সংসাৰ কৰিলোঁ হয়? জন্ম মৃত্যু বিবাহ কোনেও নিজৰ ইচ্ছামতে কৰিব নোৱাৰে। পাৰে মনালিজা, কাৰণ মই নিজ ইচ্ছাত বিয়াত বহিছিলোঁ। দেউতা, বাইদেউ, সমাজ সকলোৰে বিৰুদ্ধে গৈ মই নিজে ইচ্ছাত বিয়াত বহিছিলোঁ। কিন্তু আজি আজি মই বিপৰ্যস্ত মনালিজা, বৰ বেয়াকৈ বিপৰ্যস্ত মনালিজা।
আন্টিয়ে আন্টি নাকান্দিবচোন আন্টি প্লিজ প্লিজ আন্টি নাকান্দিবচোন মই অন্তত এটা কথা মানো যে মানুহ এজনৰ জীৱনত যি হ'ব লগা থাকে হৈ যায় কোনেও কৰোঁ বুলি একো কৰিব নোৱাৰে তাকেইতো আমি ভাগ্য বুলি কওঁ মোৰ ভাগ্যখন ইমানো বেয়া হ'ব লাগে নে আন্টি আপুনি বাৰু ভগৱান বিশ্বাস কৰেনে কৰোঁ কিন্তু ভগৱানে মোক কোনোদিনেই চকু মেলি নাচালে মোক দুখকে দিলে ভগৱানে ভগৱানক যদি বিশ্বাস কৰে তেন্তে তেওঁৰ ওপৰত ইমান দুখ চাপি দি নাথাকিব মাৰ মৰম কি বুজি পোৱাৰ গ'ল ভগৱানে মাক মোৰ ওচৰৰ পৰা আঁতৰাই লৈ গ'ল দেউতা বাইদেউ তেওঁলোকৰ মনত দুখ দি মই মোৰ সংসাৰখনো পাতিব নোৱাৰিলোঁ এতিয়াতো আপোনাৰ দুখ আছে যেন মোৰ নালাগে ইমান ধুনীয়া ঘৰ এখন আছে জুম্পুৰ দৰে এজনী ছোৱালী আছে অনিমেষৰ দৰে এটা ল'ৰা আছে অনিক মোৰ ল'ৰা হয় জানো এই ঘৰখন এইখন সংসাৰ এইবোৰতো একোৱেই মোৰ নহয় সেইবোৰতো চব বাইদেউৰহে মই মাত্ৰ এইখন ঘৰৰ ৰখীয়াহে হৈ আছোঁ বাইদেউ ভাল হৈ ঘূৰি আহিলে সেইবোৰতো চব বাইদেউকে ঘূৰাই দিব লাগিব বুজিছা মনালিছা দিনে দিনে মোৰ এই সংসাৰখন মোৰ বাবে এটা প্ৰশ্ন হৈ পৰিছে এটা ডাঙৰ প্ৰশ্ন এটা নুবুজা হাতৰে যেন মোক খেদি ফুৰিছে কোৱা মনালিছা তথাপিও মই সুখী হ'ব পাৰিম বুলি ক'ব পাৰিবা দিয়া দিয়া ভালকৈ জ্বলাই দিয়া সোনকালে কৰা হেল্ল' অঁ মোনা কোৱা এয়া জাষ্ট ষ্টাৰ্ট কৰিছোঁ আৰু কিবা কথা আছিলে তোমাৰ আচ্ছা তেন্তে এটা কাম কৰোঁ দিয়া যদি বিশেষ কথা নাই পিছত কথা পাতি আছোঁ হ'ব মই শ্বৰ্টকিটা লৈ লওঁ অ'কে দিয়া ঠিক আছে দিয়া ৰেডি হ'লনে হৈছে ছাৰ তুমি কৈ থাকা তুমি কৈ থাকা অঁ বাইদেউ এতিয়াহে উঠিলে নেকি নে ৰুমৰ ভিতৰত কিবা কাম কৰি আছে জুম্পু স্কুল গ'লনে অঁ ছাৰে লৈ যোৱা আধা ঘণ্টামানেই হ'ল কিয় আপুনি গম নাপায় নেকি মোৰ টোপনি আহি থকাৰ বাবে এওঁ চাগে মোক নামাতিলে আপুনিতো ইমান দেৰিলৈকে শুই নাথাকে আজিনো কি হ'ল আপোনাক ব্ৰেকফাষ্ট দিওঁ নেকি নালাগে মোৰ খাবলৈ মন নাই কিয় মন যোৱা নাই মন যোৱা নাই মানে মন যোৱা নাই কিয় মন যোৱা নাই কেনেকৈ মন যোৱা নাই এইবোৰ বুজাব নোৱাৰোঁ মই মানুহৰ কিবা এটা নহ'লে এনেই খাবলৈ মন নাযায়নে খালি ৰাতিও একো খোৱা নাই আৰু এতিয়াও মোৰ একো হোৱা নাই চব ঠিকে আছে এদিন ভাত নাখালে মানুহ মৰি নাযায় নহয় সেইটো আপুনি একো খোৱা নাই বুলি গম পালে ছাৰে আৰু উনি মুখে গালি পাৰিব নাপাৰে কাৰণ তোমাৰ ছাৰ আৰু অমীৰ এতিয়া মোৰ কাৰণে আৰু চিন্তা কৰাৰ সময় নাই এতিয়া সিহঁতৰ চিন্তা ভাৱনা চব বাইদেউক লৈ চব নিজৰ লগত ব্যস্ত অনি কিবা চিনেমা নাই কি কামত ব্যস্ত থকা বুলি গম পাওঁ কিন্তু ছাৰনো কি ইমান কামত ব্যস্ত যে আপোনাক খবৰ ল'বলৈ সময় নাপায় তোমাৰ ছাৰ কিহত ব্যস্ত হৈ পৰে
দুই এদিনতে মিছ কৰি দেখিব। দেউতা আৰু ভণ্টিবা ক'ত আছে? আছে আছে, সব আছে, সকলো আগৰ দৰেই আছে। আপুনি আপোনাৰ ঘৰলৈ যাব নেকি? যাবলৈ মন আছেনে না? আছে আছে, ল'ৰাটো আৰু মানুহজনক চাবলৈ বৰ মন গৈছে। জিভাখন চাওক, অকণমান উলিয়াই দিয়ক। হৈছে, আপোনাৰ সব ঠিক হৈ গ'ল বুজিছে? মোৰ বেমাৰটোনো কি হৈছিল? আপোনাৰ মেমৰি লষ্ট হৈছিল। চিন্তা কৰিব নালাগে, আপোনাৰতো এতিয়া কথাবোৰ ভালকৈ মনত পৰি আছে। জানো, কেতিয়াবা সব কথাই মনত পৰে, কেতিয়াবা সকলোবোৰ কথা সপোন সপোন যেন লাগে। দূৰৈত যেন এটা চকা মকা ঘৰ। আচ্ছা কওকচোন, আপোনাৰ নামটো কি আছিল? শাৰদা বৰুৱা। কিন্তু কেতিয়াবা শাৰদা হাজৰিকা আছিল বুলি পাহৰি থাকোঁ। ঘৰৰ কথাবোৰ আপোনাৰ মনত আছেনে? আছে আছে, মোৰ স্বামী আছে, মোৰ ল'ৰা এটা আছে। সিহঁতক যেন মই বহু দূৰত ক'ৰবাত এৰি থৈ আহিছোঁ, আৰু বাপেক পুতেকে যেন মোক বহু দূৰৰ পৰা মোক চাই আছে। পাৰিব পাৰিব, সব মনত পৰিব আপোনাৰ। মোৰ দেউতা, মোৰ ভণ্টি, মোৰ ভণ্টিজনী বিধৱা আছিল, তাইৰ গাত বগা সাজ। দেউতা আৰু ভণ্টিবা ক'ত আছে? আছে আছে, সব আছে, সকলো আগৰ দৰেই আছে। আপুনি আপোনাৰ ঘৰলৈ যাব নেকি? যাবলৈ মন আছেনে না? আছে আছে, ল'ৰাটো আৰু মানুহজনক চাবলৈ বৰ মন গৈছে। আপোনাৰ ল'ৰা এতিয়া বহুত ডাঙৰ হ'ল, এই ইমান বহুত ওখ হৈ গ'ল। আচ্ছা আচ্ছা, নাই হোৱা নাই হোৱা, সি সেই আগৰ দৰে আছে। সব কোয়েশ্চন আনসার হলে হল। মা, এতিয়া মই পঢ়া সামৰিনে? ঠিক আছে, সামৰা ল। ও, তুমি মোক আগতে এবাৰ কৈছিলা বেমাৰত দাদাৰ মাক ঢুকাই থাকিলে নেকি? তারপরে তুমি কেনেকৈ দাদা আর মোর মা হলা? দাদার মা ঘরলে ঘুরি আহিলে তোমাক ইয়ারপরা পঠাই দিব নেকি মা? মা,
দেউতাই যে পাতিছিলা আমাৰ ঘৰলৈ কাৰোবাক আনিব পৰা হ'ব বুলি কাক আনিবানো দেবেন খুৰাও কৈছে বাইদেউ আহিব কোননো তোমাৰ দাদাৰ মাকৰ কথা কৈছে কি দাদাৰ মাকৰ কথা কৈছে দাদাৰ মাক দেখোন তুমিয়ে কোৱানা মা কাকনো আনাৰ কথা পাতি আছা তোমালোকে মানে মই বুজা নাই দাদাৰ বেলেগ এজনী মা ক'ৰ পৰা আহিব বেলেগ এজনী মাক নহয় সেইজনী দাদাৰ আচল মাক তাই মোৰ বাইদেউ তোমাৰ জেঠাই মানে দাদা মোৰ জেঠাইৰ ল'ৰা তোমাক কথাবোৰ মই কেনেকৈ বুজাম মাজনী দাদাৰ এজনী মাক আছিল তাৰ মাক মোৰ বাইদেউ হয় দাদা সৰুতে বাইদেউৰ বেমাৰ হৈছিল তুমি মোক আগতে এবাৰ কৈছিলা বেমাৰত দাদাৰ মাক ঢুকাই থাকিলা নেকি তাৰপিছতনো তুমি কেনেকৈ দাদা আৰু মোৰ মা হ'লা দাদাৰ মাক ঘৰলৈ ঘূৰি আহিলে তোমাক ইয়াৰ পৰা পঠাই দিব নেকি মা জীৱন